85 battery held acha dam to kiman aibo ebu dam to aibo tomar same offer ase basto offer do koi da kiba offer koi সাগে আমি বহুত দিন ভিডিও দিয়া নাই আমি বন্ধই নিকে দোকান নহয় কিন্তু এনেকুৱা নহয় আমাৰ মানে হোলচেল কৰো ন এখানে কৰে মোবাইল আহে মোবাইল গৈ থাকে আজি এখিনি ষ্টক আছে ইয়াৰ আধা গৈছে অলৰেডি গৈছে আপোনালোকে নাভাবিব যে আমি দোকান বন্ধ কৰাৰ ওপৰত কৈছো আমি আছো এখন কৰিলে হ'ল আমাক আৰু আমি ইনষ্টাগ্ৰামৰ হেণ্ডেল দিম তাতে ডেইলি আপডেট ডেইলি আহি থাকে আৰু
কিমান মান ডিফাৰেন্স আছে যিমান খুলি দেখাই দিছো ভিত কি আছে চাৰ্জাৰ হেডফোনো আছে একদম ব্ৰেণ্ড নিউ কণ্ডিশ্যন কোৱান্টিটি এভেইলেবল আছে
মানে 3000 টাকা 1 টাকা 1 টাকা দিলে 1 টাকা ঘুরাই পাবো 1 টাকা ঘুরাই পাবো লগত কেবল কেবল ফ্রি আছে বড়িয়া মডেল কি কলা মডেল তোমার 5s 5s 3000 টাকা 5s লৈ যাও সব কন্ডিশন খুব ধুনিয়া আছে কন্ডিশন ঠিক আছে এটা নতুন বছৰৰ ভিডিও আহা নাই লেটকে ভিডিও দিছো সেই কাৰণে কথা ভিডিও অফাৰ আছে নতুন বছৰৰ পৰা লৈ লোৱা আৰু তাৰ পিছত Samsung নি লয় আচ্ছা Samsung লগত Samsung ফ্রি ফ্রি আচ্ছা Samsung ৰ লগত Samsung ফ্রি চাই লওক তো Samsung ললে S20 ঠিক আছে আজি এখিনি আৰু গাইস আৰু লাইক কমেন্ট শেয়ার কিনি কৰি দিব আৰু আপোনালোকে হয় হাৰি কৰিব আৰু তেতিয়া আমি আগবাৰি যাই থাকিব পাৰিম আৰু আপোনালোকক হয় কৰি যাব পাৰিম তেতিয়া কমত মোবাইল আমি দিব পাৰো এই ৰাই আছে।